ঈদৰ সামূহিক নামাজত অথন্তৰ লগালে বৰদৈচিলাই। ঈদৰ প্ৰাকনিশা ঢিঙৰ বহু অঞ্চল ধুমুহাত তচনচ। মাকৰ ঘৰলৈ অহা বৰদৈচিলাই নিমিষতে ম্লান কৰি পেলালে ঈদৰ সীমাহীন উৎসাহ। বহুজনৰ উৰুৱাই নিলে ঘৰৰ মুধচ, বিধ্বস্ত অৰ্ধশতাধিক ঘৰ, উভালি পৰিল গছ, ছিগি গ'ল বিদ্যুতৰ খুঁটা। ককিলাত ঈদগাহৰ পৰিৱৰ্তে মছজিদত নামাজ আদায়। প্ৰবল বৰষুণ, প্ৰচণ্ড ধুমুহাৰ বাবেই উপায়হীন ঈদগাহ পৰিচালনা সমিতি। মছজিদত মানে যথেষ্ট জায়গা আছে, ঠাই আছে, আমি তাতে উপায় নাই, লাগে লাগে দুইবাৰ আমি যাবাত কৰিম, অসুবিধা নাই। যদি বৰষুণ থাকে এনেকুৱা অৱস্থা, যদি বতৰ ভাল নহয় তেনেহ'লে আমি উপায়বিহীন হৈ সৰ্বভাগত মছজিদত নামাজ পঢ়িম। কলা আকাশ আৰু প্ৰকৃতিৰ ৰুদ্ৰৰূপ দেখি সামূহিক নামাজৰ সিদ্ধান্ত সলনি। কলা ডাৱৰে আসন্ন হৈ বৰষুণ পৰাৰ কাৰণে আমাৰ ঈদৰ নামাজটো অলপ পিছুৱাই দিয়া হ'ল, মানে বিৰাট মেঘাচন্ন হোৱাৰ কাৰণে আৰু দুমাহ বৰষুণ অহাৰ কাৰণে আমাৰ নামাজটো নিৰ্ধাৰিত সময়তকৈ অলপ পিছুৱাই দিয়া হ'ব বুলি আমি কমিটিৰ তৰফৰ পৰা জনাই দিছোঁ। মঙলদৈটো বৰদৈচিলাৰ কালৰূপ। কাৰ ঘৰৰ টিনপাত গুঞ্জনৰ চোতালত পৰিল ঠিকনা নাইকিয়া। প্ৰচণ্ড ধুমুহাত বিধ্বস্ত ঘৰ বাৰী সকলো। কাছাৰৰ কাটিগড়ত বজ্ৰ পৰি যুৱকৰ মৃত্যু। ঈদৰ বজাৰ কৰি ঘৰলৈ উভতি আহোঁতেই নিদাৰুণ ঘটনা। চাহৰুল আলম নামৰ তাৰাণীপুৰৰ যুৱকজনৰ মৃত্যু হ'ল ঘটনাস্থলীতেই। ঈদৰ আগৰ দিনাৰে আজকে বিকালে চাৰিটাৰ সময় আমাৰ সময়হে ৰাস্তাত মানে বিজলিটা পৰি ইয়াৰ লগে লগে মাৰা গৈছে। লগে লগে তাৰ বাৰীত খবৰ আহিছে, আমাৰ গ্ৰামবাসী ঘটাৰ পৰা দিয়া তাৰে দেখছি, ইয়াৰ পৰে টানা ফোন কৰা হৈছে, খাটিগুলাৰ অচি চাৰো আহিছোঁ আইয়া তাৰ আৰু ছয় তাই। আমরা বর্তমানে ডেড বডি এখন বর্তমানে খাটিগুলা, যার খাটিগুলা তাই বর্তমানে শিলচর যাইব, উচ্চ নানিবলা দুঃখজনক কথা। আর বরপেটা রোডত রঙালী বিহুর কার্যসূচীত বিধি পথালি। সাংস্কৃতিক অনুষ্ঠান চলি থাকতেই আহিল বৰদৈচিলা, উড়ি গল মঞ্চর আর কাপড়, চৌপাশে দর্শকৰ চিঞৰ। জুৰিয়াটো ধুমুহা, শিলাবৃষ্টিত ব্যাপক ক্ষতি। ঈদৰ আয়োজন নিমিষতে ম্লান কৰিলে প্ৰচণ্ড ধুমুহাই। প্ৰবল শিলাবৃষ্টিত সমান্তৰালকৈ আহিল প্ৰচণ্ড ধুমুহা। নলবাৰীটো বৰদৈচিলাই উভালি পেলালে গছ। অময়াপুৰত গছ বাগৰি ৰাষ্ট্ৰীয় ঘাইপথ স্তব্ধ। প্ৰবল বৰষুণৰ মাজতেই ৰাজপথত আবদ্ধ যান বাহন চালক আৰোহী। ৰূপৈহাট চামগুৰি বিভিন্ন অঞ্চলত সংহাৰ। ঘৰ বাৰী সকলো তচনচ কৰি পেলালে বৰদৈচিলাই। ভাঙি গল প্ৰকাণ্ড গছ, উভালি পৰিল বিদ্যুতৰ খুঁটা। সৰ্বত্ৰে প্ৰকৃতিৰ ধ্বংসলীলাৰ ভয়াৱহ ছবি। দৰঙতো বৰদৈচিলাই উৰুৱাই নিলে বিহু মঞ্চৰ মুধচ। দৰ্শকৰ মাজত হাহাকাৰ, প্ৰচণ্ড ধুমুহা, প্ৰবল শিলাবৃষ্টিৰ পৰা ৰক্ষা পৰাৰ উপায় নাই। মুঠৰ ওপৰত ঈদৰ আনন্দ, ৰঙালী ৰং, সকলো নিমিষতেই ধূসৰ। ব্যুৰ' ৰিপৰ্ট, DY 365।